নষ্ট আবেলিৰ ধূসৰিত কিৰণত আপোনাৰ প্ৰেমৰ কিৰণ বিচাৰি হাবাথুৰি খাইছোঁ। যান্ত্ৰিক হিয়াৰ দাঁতিত অযান্ত্ৰিক মায়াৰ এখন মহাকাব্য খুলি আপোনাৰ প্ৰেমৰ অবুজ আৱেগখিনিক বুজিবলৈ চেষ্টা কৰি আছোঁ। আগন্মহীয়া আবতৰীয়া বাটটোত পুৰণি চাইকেলখনৰ পিছফালে জুবিনদাৰ মন হিৰাদৰ সৈতে আপোনাৰ অভাৱ বাৰুকৈ অনুভৱ কৰিছোঁ। হৃদয়ৰ চনপৰা মাটিখিনিত আপুনি বৰষুণ হৈ অহাৰ বৰ প্ৰয়োজন অনুভৱ কৰিছোঁ। আপুনি প্ৰেমৰ ৰাগী বাকি দিয়া দিনৰ পৰা আপোনাৰ চহৰৰ একমাত্ৰ প্ৰেমিক হোৱাৰ হেঁপাহ পুহি ৰাখিছোঁ। আপুনি যৌৱনক সম্ভাষণ জনোৱা দিনৰ পৰা আপোনাক মনে প্ৰাণে সন্মান কৰিবলৈ আৰম্ভ কৰিছোঁ। আপুনি অহা বাটটোত নতুনকৈ কুঁৱলী পৰলৈ ৰৈ আছোঁ। ফাগুনৰ জয়ী হৈ যোৱা নৰা গছকি হৃদয়ত ৰঙালী অহালৈ ৰৈ আছোঁ। আপুনি আহিলে শেৱালি ফুলি উঠা পদূলিত ভোগালী অহালৈ ৰৈ আছোঁ। আপুনি কেৱল শৰতৰ জোন হৈ আহক, আপোনাৰ শপত ওৰেটো নিশা নিয়ৰত তিতিবুৰি উপভোগ কৰিম আপোনাক। নহ'লে জীৱনৰ কোনোবাটো কেঁকুৰিত হৃদয়তাৰ দৰে অস্তমিত সূৰুজ আপোনাৰ কপালত চিলিকাই তুলিম। জোনবেলি বাদ দিলোঁ, সঁচাকৈ কৈছোঁ, মই আপুনি প্ৰেমত পৰলৈ বাট চাই আছোঁ। হৃদয়ৰ মোহনাত আপুনি নুপুৰ পিন্ধি নাচি থকা মুহূৰ্তটো অতি সোনকালে অহাৰ অপেক্ষা কৰিছোঁ।